হয়, মই বৰ্তমান উপস্থিত আছো তেজপুৰৰ দাঁতি কাষৰীয়া তথা বৰছলা বিধানসভা সমষ্টিৰ অন্তৰ্গত কঁকালভাগি গাঁও। আহক আমি গাঁওবাসীৰ প্ৰতিক্ৰিয়া ল'বলৈ চেষ্টা কৰিম। বিগত এই যি চাৰিটা বছৰ, সেই চাৰিটা বছৰত কিমান উন্নতি হ'ল গাঁওখনৰ, কিমান সমস্যা হৈ থাকিল, আমি গাঁওবাসীৰ মনৰ বতৰা বুজ লওঁ। হয়, মই বৰ্তমান উপস্থিত আছো বৰছলা বিধানসভা সমষ্টিৰ অন্তৰ্গত এইখন কঁকালভাগি গাঁৱত। মই গাঁওখনৰ আহি উপস্থিত হৈছোঁ আৰু ৰাজহুৱা নামঘৰৰ সন্মুখত দেখা পাইছোঁ গাঁওখনৰ এইসকল পুৰুষ মহিলা। মই তেওঁলোকৰ পৰা প্ৰতিজ্ঞা ল'বলৈ চেষ্টা কৰিম কিছু ৰাস্তা পদূলি অৱস্থাটো সন্তুষ্ট হৈ গৈছে। নমস্কাৰ, আমাৰ ইয়াৰ গাঁৱৰ সমস্যাটো বহুত বেয়া হৈ আছে। গতিকে আমাৰ ইয়াৰ নামঘৰৰ ওচৰত প্ৰসংগ চলি আছে, নাম চলি আছে। গতিকে আমাৰ এই নাম গাঁওখনৰ ৰাস্তাটো বহুত মানে বেয়া হৈ আছে পৰিস্থিতি, আৰু গাঁৱৰ ৰাইজৰ আৰু সকলোৰে বহুত অসুবিধা হৈ আছে। ঘৰ দুৱাৰ নাই এইখন গাঁৱত, কিমান যে অসুবিধা হৈছে। এতিয়া ইলেকশ্যন আহিছে, ইলেকশ্যনৰ সময়ত যদি আপোনালোকে এইখিনি আমাক সুবিধা কৰি নিদিয়ে, তেতিয়াহ'লে আমি ভোট বৰ্জন কৰিবলৈ আমি মানে হেৰি কৰি থাকিম, সাজু আছোঁ আৰু। হয়, নিশ্চিতভাৱে গাঁওখনৰ আছে মুখীয়াল ব্যক্তি, কি ক'ব, সমস্যা কেনেধৰণৰ? সমস্যা কেনেকৈ ধৰণৰ মানে, আমাৰ গাঁওখনৰ ৰাস্তাটো দেখিছে, এখন সমাজ বহি আছে, মানুহ বাৰিষা সময়ত আহিবলৈ বহুত অসুবিধা হয়। আৰু সেই গতিকে আমাক ৰাস্তাটো লাগে আৰু ঘৰ দুৱাৰো লাগে। ঘৰ দুৱাৰটো দেখিছেই আপোনালোকে, চৰকাৰী যি আঁচনি, চৰকাৰী আঁচনি একো পোৱা নাই। কি কি লাভ পাই ৰাস্তা পদূলি? আমাৰ আছে মতে অন্য একো নাই, মতে একো দিয়া নাই ৰাইজক। ঘৰ নাই, একেবাৰে ৰাস্তা নাই, সেইকাৰণে আমি মানে বহুত হেৰি কৰিছোঁ। সকলো যদি দিয়ে আমি অনুৰোধ কৰি ভাল পাওঁ। হয়, জনপ্ৰতিনিধি আহিছে নাই বা বিধায়ক বা সাংসদ আপোনালোকে দেখিছে নাই এতিয়ালৈকে? নাই, বিধায়ক সাংসদ এতিয়ালৈকে আমাৰ ওচৰলৈ অহা নাই, আৰু আমি তেওঁলোকক বাৰে বাৰে আমি অনুৰোধ কৰি আছোঁ আমাক ৰাস্তাটো লাগে। আৰু আমাৰ এইখন গোটেই পিছপৰা গাঁও, আৰু আমাৰ ইয়াত আইৰ ঘৰ বুলিবলৈ কাৰো নাই। আমি পঞ্চায়তলৈ গ'লেও আমাক, আমি লিষ্ট চাওঁ বুলি গ'লেও তেওঁলোকে আমাক লিষ্ট নেদেখুৱায়। আৰু আমি যদি কওঁ বুলি হেৰিলৈ যাওঁ, আমি ওপৰত যাওঁ, আমি ওপৰৰো আইন কানুন একো বুজি নাপাওঁ। সেইকাৰণে আমি ক'লৈ যাম? আপোনালোকে যদি আমাক একো নিদিয়ে, সেইকাৰণে আমি কি কৰিম? এইবাৰ ইলেকশ্যনত আমি কোনো, আমি গাঁৱৰ পৰা আগবাঢ়ি যাব নিদিওঁ, ভোট নিদিওঁ, আমি ভোটৰ কেন্দ্ৰ আমি ক'তো আমাৰ ইয়াত বহাবলৈ নিদিওঁ। কোনোবাই যদি কাৰোবাৰ পকা ঘৰ এটা আছে, নিজে ঘটি কৰি লোৱা, সেই ঘৰটোৰ কাৰণে নাপায় বোলে, সেইটোৰ পৰা বঞ্চিত হৈ আছে। কাৰোবাৰ কোনোবাৰ যদি ঘৰত ঘৰ ফালি আছে, সিহঁতক যদি কয়, এজনে যদি পাইছে সেইজনক কয় বুলি নহয়, এখন ঘৰতে এটাই পাব অৰুণোদয় আঁচনি, সেইটোৰ পৰা বহুত বৰ্জন হৈ আছে। ঘৰ দুৱাৰখিনি সকলোৱে লিষ্টত কিন্তু আছে বুলি কয়, কিন্তু দুগলে নেদেখুৱায়। কোনো মহিলাই আমি একো আঁচনি পোৱা নাই, ঘৰ দুৱাৰ নাই, একো নাই। তাৰ ভিতৰত বাছি বাছি কিছুমানক দিছে অৰুণোদয়। আৰু এটা কথা, আমাৰ বিশেষকৈ হিমন্ত বিশ্ব শৰ্মালৈ এটা অনুৰোধ থাকিল, তেওঁ আমাক গোটবোৰ ৰেহাই কৰি দিম বুলি কৈছিলে, কিন্তু এতিয়ালৈকে বৰ্তমান কোনো মহিলাক ৰেহাই কৰি নিদিলে। গোটৰ মাষ্টৰবিলাক ঘৰে ঘৰে আহি আছে, তেওঁলোকক পইচা লাগে। হিমন্ত বিশ্ব শৰ্মাই ডাঠি কৈছিলে যে আপোনালোকক আমি দুখীয়াখিনিক ৰেহাই কৰি দিম, কিন্তু এতিয়ালৈকে নাই দিয়া। এনে পৰিপ্ৰেক্ষিতত দেখা গৈছে ৰাস্তাৰ সমস্যা, খোৱা পানীৰ সমস্যা, চিকিৎসাজনিত সমস্যা বা অন্যান্য যিখিনি সমস্যা, সেই সমস্যা কিন্তু আজিকো প্ৰতি সমাধান হোৱা নাই। জনপ্ৰতিনিধি তেওঁলোকে মুখ দেখা নাই এই পৰ্যন্ত। গতিকে সমাগত নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত এতিয়া দেখা গৈছে বৰছলা সমষ্টি বিধানসভা অন্তৰ্গত এইখন কঁকালভাগি গাঁৱৰ ৰাইজ এতিয়া ক্ষোভিত হৈ পৰিছে জনপ্ৰতিনিধিৰ ওপৰত, আৰু তেওঁলোকে ভোট বৰ্জনৰ দৰে কঠোৰ সিদ্ধান্ত ল'বলৈ বাধ্য হৈছে। হয়, মই আহি এই মুহূৰ্তত গাঁওখনৰ মাজমজিয়াত উপস্থিত হৈছোঁ আৰু কেমেৰা সহযোগে দেখুৱাইছে গাঁৱৰ পৰিৱেশ কিদৰে গাঁওবাসী এতিয়া এনেদৰে গছৰ তলত বহি তেওঁলোকে জিৰণি লৈছে। আমি পৰিৱেশটো দেখুৱাইছোঁ, সম্পূৰ্ণ এক গ্ৰামাঞ্চলৰ পৰিৱেশ। আৰু এনেদৰে এইসকল লোকে গছৰ তলত জিৰণি লোৱা
পরিলক্ষিত হয়েছে। মানে আজ যেহেতু উপস্থিত হয়েছো গাঁওখানত গাঁওবাসীর মনের কথা বুঝলাম কি করবো গছর তলত জিরণি লৈছে কি কম আর এয়া লাইনের উপায় লাইন তো দিনটো দশ বার পনেরো বার না থাকেই রাতেও তেনকা দিনতো একই লাইনের তলত বহিব নয় এই গছর তলত ভাত পানি খাই জিরণি লৈ বহিছো অল্প আর সমাগত লোকসভা নির্বাচন আর নিউজ এইটিনের এক প্রয়াস সাইকেল নহয় টিলিগাঁ আমি গাঁয়ে গাঁয়ে সমষ্টি সমষ্টি আমি উপস্থিত হয়েছো আর গাঁওবাসী তথা সমষ্টিবাসীর সমস্যা সন্দর্ভত আমি বুঝ লোক আইসো কি করবো দেখা গেছে গাঁওখানের যথেষ্ট সমস্যা আছে আপনার কেন ধরনের সমস্যা আছে গাঁওখানত ঢের বহুত ধরনের সমস্যা গাঁওখানত যা মানুষ আছে প্রায় মানুষ ঘর দোর পাওয়া নাই রাস্তাঘাটের অসুবিধা বিজুলির অসুবিধা তার রঙ্গমঞ্চ ভালদরে বনায় দিয়া নাই এনে অন্যান্য বহুত ধরনের অসুবিধা আছে আপনার কি সমস্যা আছে মূল ঘর একটা দরকার আছে ঘরটো সেই পানি পরিবর্তন অবস্থা নাই আর মানে যেহেতু নোহাম ভরিরে এটা কাম বন আগতে করে চলি আসলো এটা কাম বন করে চলব নো কোনো সরকারি ফল একো সা সাহায্য পাওয়া নাই ঘর এটাহে দরকার আসলে ঘরটো নিদিয়েও সিদিও পঞ্চায়েতের মানুষ আহিলেও মো ঘরটো নিদিয়ে কিয় নিদিয়ে এই একটা ঘর থাকার কারণে দাদা কি কব দেখিছো রাস্তাঘাটের অবস্থা নাই ঘর নাই নির্বাচন কিন্তু আকো পালেহি এমপি দেখিছে না নাই ইমান অসুবিধা মানুষ চাউল পর্যন্ত কিনে খাবলগা হয়েছে চাউল নাপায় আমি ঘর আছো চারিজন আমি পাঁচ কেজিকে পাই আছো তিনিটাই ফিঙ্গারে না উঠায় কিবায় না উঠায় সরকারের পা ইমান আপত্তি ডিসি অফিসলে গৈছো আমি সাপ্লাই অফিসর গৈছো মুঠতে এনতে কব আমি কাম করে দিম কিন্তু নাই দেখা গৈছে এনেদরে এইখন বৰছলা বিধানসভা সমষ্টির অন্তর্গত যে কঁকালভাগী গাঁও সেই গাঁওখনত রাস্তাঘাটের দুরবস্থা আর বিশেষক গাঁওখনের যে সরকারি গৃহ সেই সরকারি কিন্তু গৃহরপর অধিকাংশ লোক বঞ্চিত হয়ে আছে সে এই বিষয়বর কেন্দ্র করে এটা গাঁওখানত যেহেতু সমাগত নির্বাচন গতি এই বিষয়বর কেন্দ্র করে এটা গাঁওবাসীর মনত বিভিন্ন প্রশ্ন উত্থাপিত হয়েছে আর এইবর বিষয়কে এটা চর্চার কেন্দ্রবিন্দু হিসাবে গ্রহণ করেছে।